আমাৰ সংবিধানখন আটাইতকৈ গুৰুত্বপূৰ্ণ যে চেঞ্জ কৰিব লাগে। আজি মোৰ মৌনব্ৰত থকা বুলি কৈ কিনে ভাৰতৰ 3জন যুৱকক ফাঁচী কাঠত ওলমাই দিয়াজন কেনেকৈ জাতিৰ পিতা হ'ল। ৰাষ্ট্ৰীয় সংগীতটো যিমান পাৰে সিমান অতি শীঘ্ৰে সোনকালে সলনি কৰক। বন্দে মাতৰম ৰাষ্ট্ৰীয় সংগীত কৰক। যিমান পাৰে লাইভটো শ্বেয়াৰ কৰক। এই লাইভটো অতি গুৰুত্বপূৰ্ণ। ভাৰতৰ সমূহ নৱপ্ৰজন্মই জানিব লাগিব। নমস্কাৰ। লাইভটো অফ হৈ গৈ একচুৱেলি ৰিপৰ্টৰ বাবে মোৰ পেজটোৰ প্ৰব্লেম হৈ আছে। যি কি নহওক, মই কি কৈছিলোঁ যে আমাৰ ৰাষ্ট্ৰীয় সংগীতটো সলনি কৰিব লাগে। জনগণ মন অধিনায়ক জয় হে এইটো আমাৰ ভাৰতৰ তিৰংগাখন উত্তোলন কৰি কিনে গোৱা গীত নহয়। এইটো আমাৰ ৰাষ্ট্ৰীয় সংগীত নহয়। এইখন আমাৰ জাতীয় পতাকাৰ বাবে গোৱা গীত নহয়। আমি যিটো ৰাষ্ট্ৰীয় সংগীত হিচাপে গাই আছোঁ, জনগণ মন অধিনায়ক জয় হে, এই গীতটো ইংৰাজৰ ৰজা জৰ্জ পৰ্চম যেতিয়া ভাৰতলৈ অধিৱেশনত আহিছিলে, তেতিয়া তেখেতক আদৰণি গীত হিচাপে এই গীতটো ৰচনা কৰিছিলে। আৰু তেখেত আহোঁতে সেইদিনা এই গীতটো দি আদৰণি জনাইছিলে। আজি মই আপোনালোকক এটা অনুৰোধ জনাইছোঁ যে আমাৰ নৱপ্ৰজন্মই জানিব লাগিব। তাৰ বাবে মোৰ লাইভটো শ্বেয়াৰ কৰক। আমাৰ যিবিলাক ভুল আছে, যিবিলাক ভুল মানি আছোঁ, যাক জাতিৰ পিতা আখ্যা দিছোঁ, তেওঁ যেতিয়া 3জন ভাৰতীয় যুৱকক, দেশৰ নাগৰিকক ফাঁচী কাঠত ওলালে ইংৰাজে, আৰু তেতিয়া তেওঁক কৈছিলে, আজি মোৰ মৌন ব্ৰত আছে। আজি মোৰ মৌন ব্ৰত থকা বুলি কৈ কিনে ভাৰতৰ 3জন যুৱকক ফাঁচী কাঠত ওলমাই দিয়াজন কেনেকৈ জাতিৰ পিতা হ'ল। কলা অধ্যায়বিলাক এইবিলাক নাইকিয়া কৰিব লাগিব। কোনে কৰিব? আমি কৰিব লাগিব। দেশৰ নৱ প্ৰজন্মই কৰিব লাগিব। সকলোকে অনুৰোধ, স্বাধীনতা দিৱসৰ দিনা আজি এনেকুৱা মন্তব্য দিব লগা হৈছে, অতিকৈ দুখৰ বিষয়। আৰু দুখৰ বিষয় নহয়, একচুৱেলি এইটো সুখৰ বিষয়। ক'বলৈ গৰ্ব কৰি আজি ক'ব পাৰিছোঁ, আজি দেশত নেতাজী সুভাষ চন্দ্ৰ বোস, ভগত সিঙৰ দৰে তেজ লৈ কিনে আজি কৈ দিছোঁ ভাৰতৰ কলা অধ্যায়ৰ কথা। সেইজন জাতিৰ পিতা হ'ব নোৱাৰে যিজনে ভাৰতৰ 3জন যুৱকক ফাঁচী কাঠত ওলমাই তেখেতক দিছিলে যে আপুনি কি মন্তব্য দিব, আৰু তেখেতে কৈছিলে যে আজি মোৰ মৌন, আৰু আজি তেখেত জাতিৰ পিতা হৈ আছে। আৰু এতিয়া মই কৈছোঁ, ৰাষ্ট্ৰীয় সংগীত জনগণ মন অধিনায়ক জয় হে ভাৰত ভাগ্য বিধাতা। জনগণ মন অধিনায়ক জয় হে, যেতিয়া ইংৰাজৰ ৰজা আহিছিলে জৰ্জ পৰ্চম অধিৱেশনত, তেতিয়া তেওঁ কৈছিলে যে এই জনগণৰ নায়ক তুমি। ইয়াত যিমান জনগণ আছে সকলো জনগণৰ তুমি নায়ক। দেশৰ মহিলাৰ দ্বাৰাইদি এই গীতটো উপস্থাপন কৰিছিলে। আমাৰ দেশৰ মহিলাৰ দ্বাৰাইদি যেতিয়া জৰ্জ পৰ্চম আহিছিলে, সেইদিনা এই গীতটো তেওঁলোকৰ মুখেৰে উপস্থাপন কৰিছিলে আৰু জনগণ থিয় হৈছিলে। তেতিয়া কৈছিলে জনগণ মন অধিনায়ক জয় হে। যদি অৰ্থটো চাই, যে জনগণ মন অধিনায়ক জয় হে, যে জনগণৰ নায়ক তুমি, এই জনগণৰ নায়ক তুমি, তোমাৰ জয় হওক। ভাৰত ভাগ্য বিধাতা। এই লুণ্ঠনকাৰী আছিল জৰ্জ পৰ্চম। ই কেনেকৈ ভাৰতৰ ভাগ্য বিধাতা হ'ব পাৰে? ভাৰতৰ ভাগ্য বিধাতা হ'লে ভাৰত মাতা হ'ব, বিষ্ণু পত্নী আই ৰূপ ভাৰতী, যাৰ মাটিত আমি খোজকাঢ়ি সকলো কৰি খাই আছোঁ। আমাৰ ভাৰতৰ ভাগ্যৰ বিধাতা হৈ যদি তেওঁ হ'ব ভাৰত মাতা, কোনো জৰ্জ পৰ্চম নহয়। আৰু তেওঁক লৈ গীত গোৱা গীতটো আজি আমাৰ ৰাষ্ট্ৰীয় সংগীত নহয়, এইটো বন্দে মাতৰম ৰাষ্ট্ৰীয় গীত হ'ব লাগিব। আমি ইংৰাজৰ ৰজাক জৰ্জ পৰ্চমক আদৰণি জনোৱা সেই গীতটো এজন লুণ্ঠনকাৰীক আমাৰ দেশত আদৰণি জনোৱা গীতটো আমি ৰাষ্ট্ৰীয় সংগীত হিচাপে নলওঁ। কলা অধ্যায়বিলাক সলনি কৰিব লাগিব। ইংৰাজে যিবিলাক কৰি থৈ গৈছিলে সেইবিলাক চেঞ্জ কৰিব লাগিব। আমাৰ সংবিধানখন আটাইতকৈ গুৰুত্বপূৰ্ণ যে চেঞ্জ কৰিব লাগে। কাৰণ ইজৰাইলকো ইংৰাজে ৰাজত্ব কৰিছিলে, কিন্তু যেতিয়া ইজৰাইলে স্বাধীন হ'ল তেতিয়া সেই সংবিধান দলিয়াই পেলাই দিছে। ইজৰাইল সেইকাৰণে আজি উন্নত, কিন্তু আমাক এই বিদেশী লুণ্ঠনকাৰী বনাই দিয়া সংবিধান আমাৰ দেশত পালন কৰি আছোঁ। আমি সেইখন সংবিধান মানি আছোঁ আৰু তাৰ কথা মতে আমি চলি আছোঁ। তিনি ধৰা লগাই থৈ দিছিলে। কি কৰিছিলে 73 ধাৰাইদি? জৱাহৰলাল নেহৰুহঁতৰ দিনত 73 ধাৰা লগাইছে। ভাৰতত থকা ভাৰতীয় আৰু পাকিস্তানৰ মাজত এখন যুদ্ধ সৃষ্টি কৰি থৈ দিছে, যে এখন পাকিস্তান
নে যেতিয়া কাশ্মীৰখন ল'ব পাৰে সিহঁতে ল'ব পাৰে আমাৰ ভাৰতৰ মানুহ তাত যাব নোৱাৰে তেনেকুৱা আজি দেশত লাভ জাহাজ এই লাভ জাহাজ কোনে শ্বেখ আব্দুল্লাহ আৰু আমাৰ পণ্ডিত জৱাহৰলাল নেহৰুৰ কাৰণে লাভ জাহাজ সৃষ্টি হৈ আছে স্বাধীনতা দিৱসৰ দিনা লাভ জাহাজৰ কথা ক'ব নালাগিছিল কিন্তু শ্বেখ আব্দুল্লাহ আৰু সেইদিনা মই এটা লাইভ দিছিলোঁ লাইভত কৈছিলোঁ যে মই লাভ জাহাজ ক'ত আৰম্ভ হৈছিল সেইটো ক'ম মই এতিয়া কৈছোঁ শ্বেখ আব্দুল্লাহ আৰু পণ্ডিত জৱাহৰলাল নেহৰুৰ ৭৩ ধাৰাৰ বাবে আজি লাভ জাহাজ সৃষ্টি হৈছে ভাৰতত নহ'লে কোনো লাভ জাহাজ কোনো মুছলমানে জিহাদী কৰিব নোৱাৰিলেহেঁতেন লাভ জাহাজ নিশিকিলেহেঁতেন যিমান পাৰে লাইভটো শ্বেয়াৰ কৰক এই লাইভটো অতি গুৰুত্বপূৰ্ণ ভাৰতৰ সমূহ নৱপ্ৰজন্মই জানিব লাগিব শ্বেখ আব্দুল্লাই যি ৩৭০ ধাৰা ৰচনা কৰিছিলে এই ধাৰাত কি আছিলে যে এজন যদি পাকিস্তানী যুৱকে কাশ্মীৰৰ ছোৱালী এজনী বিয়া পাতে তেতিয়াহ'লে পাকিস্তানীজনে কাশ্মীৰৰ নাগৰিকত্ব পায় তেতিয়াহ'লে পাকিস্তানী যুৱক আহি নাগৰিক আহি কাশ্মীৰৰ ছোৱালীকতো বিয়া পাতিবই ন বিয়া পাতিলে সি কিহৰ নাগৰিক হ'ল তেতিয়াতো কাশ্মীৰখন ভাৰতৰ লগতে আছিল কিহৰ বাবে সিহঁতক আৰু বেলেগকৈ সিহঁতৰ ৰাষ্ট্ৰীয় পতাকা দিলে এখন দেশত দুখন ৰাষ্ট্ৰীয় পতাকা কেনেকৈ হ'ব পাৰে ভাৰতীয় যুৱক এজনে কাশ্মীৰত গৈ বিয়া পাতিব নোৱাৰে কিন্তু পাকিস্তানী যুৱক এজনে আহি যদি কাশ্মীৰত আহি পাকিস্তানী যুৱক এজনে কাশ্মীৰত আহি বিয়া পাতে তেতিয়াহ'লে সি নাগৰিকত্ব পায় যদি পাকিস্তানৰ যুৱক এজন আহি কিনে বা পাকিস্তানৰ নাগৰিক এজন আহি কিনে কাশ্মীৰৰ মাটি খেতি কৰে ঠিকাত লয় তেতিয়াহ'লে সেই মাটিখিনি চৰকাৰে পাকিস্তানৰ যুৱকজনক দিয়ে এইবিলাক ৭৩ ধাৰাত আছিল সেইবাবে লাভ জাহাজ সৃষ্টি হৈছে নহ'লে লাভ জাহাজে কোনো জাল চলাবলৈ নোৱাৰিলেহেঁতেন ৰাস্তা নাপালেহেঁতেন প্ৰথম আৰম্ভণি শ্বেখ আব্দুল্লাহ আৰু পণ্ডিত জৱাহৰলাল নেহৰুই লাভ জাহাজৰ কাৰণে সৃষ্টি কৰি থকা এইখন ৭৩ ধাৰা য'ত কাশ্মীৰত প্ৰথম লাভ জাহাজী চুৰ হৈছিলে কেৰেলাত ধৰিছিলে আইনখন কিন্তু ফাৰ্ষ্ট মানে কাশ্মীৰকতো এৰি দিছিলে ন যেতিয়া কংগ্ৰেছ চৰকাৰ আছিলে কাশ্মীৰক এৰি দিছিলে কাশ্মীৰ গ'লে গ'ল পাকিস্তানে নিলে কি আছে আমাৰ কাৰ বাবে কাম কৰি আছিলে এইবিলাক চব কংগ্ৰেছৰ দিনত হোৱা এইবিলাক ভুলবিলাক আমি শুদ্ধ বুলি মানি আছো কাৰোবাক জাতিৰ পিতা আখ্যা দিছো কিন্তু জাতিৰ পিতাই ৩জনকৈ সৎ নিজৰ দেশৰ যুৱকক ফাঁচী কাঠত ওলমাই দিলে মৌন ব্ৰত থাকি কিনে যদি তেখেতে ক'লে এই যুৱকক এৰি দিয়ক ৰেহাই দিলেহেঁতেন আজি কিহৰ বাবে ভাৰতৰ ভাগ্য বিধাতা আজি জৰ্জ স্পৰ্টছমক বনোৱা গীতটো আমাৰ ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰি আমি আজি সেই গীতটো গাই আছো মই ভাৰত চৰকাৰক অনুৰোধ কৰিছো ৰাষ্ট্ৰীয় সংগীতটো যিমান পাৰে সিমান অতি শীঘ্ৰে সোনকালে সলনি কৰক বন্দে মাতৰম ৰাষ্ট্ৰীয় সংগীত কৰক কাৰণ ভাৰতৰ ভাগ্য বিধাতা জৰ্জ স্পৰ্টছম নহয় মই তেতিয়া কৈছো বিষ্ণু পত্নী আই ভাৰতী হ'ব পাৰে ভাৰতৰ ভাগ্যৰ বিধাতা হয়তো শ্ৰী ৰাম হ'ব পাৰে ভাৰতৰ ভাগ্যৰ বিধাতা এটা লুণ্ঠনকাৰী সিহঁতে জেহাদ কৰিবলৈ আহিছিলে ইয়াত লুটি পুতি লৈ গৈছে সেইটো জেহাদে হয় এটা লুণ্ঠনকাৰী জেহাদী আমাৰ ভাগ্যৰ বিধাতা নহয় সি আমাৰ একচুৱেলি এটা মাংস খোৱা ৰাক্ষসে হয় লুটি পুতি খালে কিমানক মাৰিলে আজি ভগত সিং কখুলকৰ মুনিৰাম দেৱানত মৃত্যু হ'ব নালাগিলেহেঁতেন ফাঁচী কাঠত ওলমিব নালাগিলেহেঁতেন কনকলতাই বুকুত গুলি খাব নালাগিলেহেঁতেন নিজে জীয়াই থাকি আনক মৃত্যুৰ মুখত পেলাই দি কিনে নিজৰ চকীখন বিচৰা নেতা জাতিৰ পিতা হ'ব নোৱাৰে যদি জাতিৰ পিতা আখ্যা দিয়ে ন ভগত সিঙক দিয়ক জাতিৰ পিতাৰ আখ্যা যদি জাতিৰ পিতাৰ আখ্যা দিয়ে নেতাজী সুভাষ চন্দ্ৰ বসুক দিয়ক জাতিৰ পিতা যদি জাতিৰ পিতা আখ্যা দিয়ে মুনিৰাম দেৱান কুশল কোঁৱৰহঁতক দিয়ক জাতিৰ পিতা আখ্যা কিন্তু নিজৰ দেশৰ নিজৰ ভাই নিজৰ পুত্ৰক ফাঁচী কাঠত ওলমাই দিয়াৰ দিনা মৌন ব্ৰত থকা বুলি কয় মনে মনে থাকি সিহঁতৰ মৃত্যু চোৱাজন কোনোদিন জাতিৰ পিতা হ'ব নোৱাৰে দেশৰ কলা অধ্যায়বিলাক গুপ্ত কৰি নিজৰ এখন ৰচনা কৰা অধ্যায় জনসাধাৰণক দি ৰাজভোগ খাই থকা সেই পৰিয়ালটো কোনোদিন জাতিৰ পিতা হৈ থাকিব নোৱাৰে শ্বেয়াৰ কৰক ভাৰতৰ কোনোদিন ভাগ্য বিধাতা জৰ্জ স্পৰ্টছম নহয় সকলোৱে জানিব লাগিব ভাৰতৰ নায়ক নহয় সি জনগণৰ তাৰপিছত কি আছিলে জনগণ মন অধি নায়ক জয় হে ভাৰত ভাগ্য বিধাতা এইখিনি ক'লো পাঞ্জাৱ হিন্দু গুজৰাট মাৰাঠা দ্ৰাবিড় উচ্ছল বংগ বিন্দা হিমাচল যমুনা গংগা উচ্ছল ৰংগ মানে দেখিছেনে চব জ্বলি উঠিছে জাকি উঠিছে তাৰ বাবে জৰ্জ স্পৰ্টছম হোৱাৰ বাবে জৰ্জ স্পৰ্টছমৰ বাবে ইমান দেশখন উঠিছিল নে এজন লুণ্ঠনকাৰী লুটি পুতি খালে নেতাজী সুভাষ চন্দ্ৰ বসে কিহৰ বাবে অস্ত্ৰ তুলিব লগা হ'ল ভগত সিঙে কিহৰ বাবে ফাঁচী কাঠত ওলমাই ৰজাজন আজি
সেইজন যিজন লুণ্ঠনকাৰী আমাৰ দেশৰ ভগৱান হৈ গ'ল। ৰবীন্দ্ৰনাথ ঠাকুৰে এই কথা নিজে লিখি থৈ গৈছে। এতিয়া কেলকাতাৰ মিউজিয়ামত, ছায়েন্স মিউজিয়ামত আছে, নিজে লিখি থৈ গৈছে। আৰু তেখেতৰ ভতিজাজনে এই কথা উল্লেখ কৰিছিলে, লাগিলে মই তথ্য আকাৰে জনাই দিব পাৰিম। এনেকুৱা নাই, ইতিহাস পঢ়ি কৈছো যিখিনি কৈছো। সেইটো কেতিয়া আজি আমাৰ ৰাষ্ট্ৰীয় সংগীত হৈ গ'ল। নকৰিবি এনেকুৱা ভুল আৰু কৰিব নালাগে। সমূহ দেশবাসীক অনুৰোধ জনাইছো। দেশ স্বাধীন হবলৈ আজি কিমান বছৰ হ'ল? 75 ইয়াৰ ৰানিং ভৰি দিলে। 75 সংখ্যক স্বাধীনতা দিৱস পালন কৰিলো দেশৰ। কিন্তু আমি ইংৰাজৰ জয় গীত এতিয়াও গাই আছো। ইংৰাজৰ ৰজাক আজিও আমি ভাৰত ভাগ্য বিধাতা হৈ আছো। তিৰংগাখনক সন্মান কৰা হয়, ভাৰত মাতাক সন্মান কৰা হয় এই সংগীতটো গালে। যদি বুজি পাইছে, যোনে বুজি পাইছে, কোৱাৰ বাবে বহুতে বিভ্ৰান্তি সৃষ্টি হোৱা বুলি ক'ব পাৰে। হয়তো কিজানি মোৰ ঘৰত আৰু ফোন আহিব পাৰে পুলিচৰ পৰা। আহে বহুত, কিমান দিন ফেচবুকত লাইভ হোৱাৰ বাবে, পোষ্ট দিয়াৰ বাবে থানাত গছকিছো, থানাত ভৰি দিছো। হয়তো মই জানো, আৰু মোৰ লগত থকা বন্ধু, মোৰ ভাই কেইজনে জানে যে এদিনত 3খনকৈ থানাত হাজিৰ হ'ব লগা হয় এটা ফেচবুক লাইভ বা এটা ফেচবুক পোষ্টৰ বাবে। কিন্তু সত্যতাটো ৰাজীৱ দীক্ষিতে যেনেকৈ কৰিছিলে, কৰি যাম। ইয়াত তেজ আছে, ভগত সিঙৰ তেজ আছে। যদি মোকো ফাঁচি কাঠত ওলমাই দিয়ে ন, এটাই কম, ভাৰত মাতা কি যায়, আৰু হাঁহি মাৰি কাঠত ওলমাই দিম। লাগিলে নিজৰ মৃত্যু নিজে কৰিম, কিন্তু দেশক ধ্বংস হবলৈ নিদিও। দেশৰ কলা অধ্যায় ৰাখি কোনোবা এটা পৰিয়াল ৰজা হৈ থাকিব নোৱাৰিব। উদঙাই দিম। সহযোগ কৰক সকলোৱে। সকলোকে শেষৰ বাদ লাইভটো শেষ কৰো। স্বাধীনতা দিৱসৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছো। লগতে আমাৰ স্বাধীনতাত যিসকল বীৰ বীৰাংগনাই নিজৰ জীৱন আহুতি দিছিলে দেশৰ বাবে, তেওঁলোকক শত কোটি প্ৰণাম, শ্ৰদ্ধাঞ্জলি, শ্ৰদ্ধাৰে সুঁৱৰিছো, প্ৰাৰ্থনা কৰিছো তেনেকুৱা বীৰত্ব, বীৰংগনা আৰু বীৰ যাতে আৰু এই ভাৰতত জন্মগ্ৰহণ কৰে। সেয়ে আশা কৰিছো নেদেখাজনৰ ওচৰত ভগৱান ৰামচন্দ্ৰৰ এই অযোধ্যাত, ৰামচন্দ্ৰৰ এই ভূমিত আৰু যাতে তেনেকুৱা বীৰ বীৰাংগনাবিলাক আৰু জন্ম হয়, তাৰে কামনা কৰিছো।